বিলাসীপাড়াত বুবা 17 বছৰীয়া লৰা সন্ধানহীন। মন কৰিবলগীয়া কথা যে মহবুবা লৰাজন আছিল ধুবুৰী জিলাৰ বিলাসীপাড়া 14 নম্বৰ কলেজ ৰোডৰ গেনা দাসৰ পুত্ৰ চন্দ্ৰ দাস। উল্লেখযোগ্য যে পৰিয়ালৰ সদস্যই সংবাদ মাধ্যমক অৱগত কৰা মতে বুবা চন্দ্ৰ দাস লৰাজনে যোৱাকালি শুক্ৰবাৰে দিনাখনত ৰাতিপুৱা ভাগত নিজৰ ঘৰৰ পৰা ওলাই আহিছিল। তেতিয়াৰে পৰাই বুবা চন্দ্ৰ দাসে সন্ধানহীন হৈ পৰে। কি কালৰ লং মেছত পৰিছিল? মানে দুয়োটা কালা এক ড্রেস মানে হয়েছে আর চুলটা মানে এরকম করে কাটাই এত মানে সাপের মতো আর কি মানে এরকম ভাবে করা আছে আর কি সামনে চুল আল আছে মানে চুল এটিকে কাটছে আর কি নিজে নিজে কাটে আর কি কি কয় গোটায় রাতি রাতি 9টাতে গোটায় বিছরে নু বিছরে 2টার সময় আবার নিজে মই থানাত গেছি যে স্যার ও কইছে মো স্যার এরকম এরকম আমার ছেলে একটা কথা কবার না পায় বা কোনো রাস্তা রাস্তায় পড়ি আছে নাকি তা নিয়ে আইছে নাকি কই কেমন ধরে মো এক লঙ্গা পিন্ধিছে কালা ড্রেস আর কথা কবার না পায় লটর বয়স কি মানে আছে নটর বয়স মানে 16-17 বছর পড়ছে মুই তা এজাহার দিছুম 17 বছর বয়স থানা তো এজাহার দিছে হ্যাঁ দিছুম ফটো দিছুম এজাহার দিছুম ছাড়ো তারপরে কি গোটাই বিছি দিছি না পানো না পাই আবার ফিরে যে সিএ অফিসে পালে গেছুম আবার ওই যে পুলিশের গাড়িখানে লাগাল পেছুম কই কি এতে এতে কি মুই কম স্যার মুই গোটায় রাতি নোয়াটু হারাইছে বিশ্রী না পাংছে 7:30 বাড়ি আছে তাই ভাত ওখানে এখনো ভাত ঘর ঢাকায় আছে গামলা দিয়ে পূজে গোসু পূজে প্রসাদ খায় নাই অমনি বাড়ি হয়ে গেছে আসিল না কেন দেখ তো খানি খুঁজি দেখ তারপরে খুঁজবে তো গেলে করে আসবোলা ওর মাপায় আসবোলা আসবো একজনের বাড়ি যাওয়া লাগে তো গেলাম আর কি মোর বাড়িতে ভাল লাগিল না ছাওয়াটা দেখি আসলাম না কোনটা গেল নাকি এর মধ্যে খুঁজছে পায় নাই আর কি তারপরে মোক ডাকে নিয়ে আসলো 12টার সময় ডাকে নিয়ে আসে খুঁজে খুঁজে করলাম তা তো নাই কালি কেটে কেটে ধরাইছে কালি হ্যাঁ কালি সাতটা ঘর থেকে বাড়ি গেছে আর কি দুর্গাপূজার মধ্যে নতুন একটা ড্রেস দিছু আর একটা স্যান্টা নিজে করে নতুন ড্রেসটা পরছে লং প্যান্টটা নতুন ওটা পরছে বিলাসীপাড়া 14 নম্বর কি কালারের লং প্যান্ট পরেছিল মানে দুইটা কালা এক ড্রেস মানে হয়েছে আর চুলটা মানে এরকম করে কাটাই এত করে সাপের মতো আর কি মানে এরকম ভাবে করা আছে আর কি সামনে চুল আল আছে সামনে চুল আল আছে মানে চুল এটিকে কাটছে আর কি নিজে নিজে কাটে আর কি কি কয় গোটায় রাতি রাতি 9টাতে গোটায় বিছরে নু বিছরে 2টার সময় আবার নিজে মই থানাত গেছি লটার বয়স কি মানে আছিল মুখবোবা চন্দ্ৰ দাস লৰাজনৰ গাৰ ৰং আছিল বগা পিন্ধনত আছিল কলা চাৰ্ট কলা পেণ্ট আৰু উচ্চতা আছিল প্ৰায় 4 ফুট মুঠতে প্ৰশ্ন হয় যে কোনো সদাশয় ব্যক্তিয়ে যদি সন্ধান পায় তেনেহ'লে 8133974529 নম্বৰত যোগাযোগ কৰিব পাৰে নম্বৰটি আকৌ এবাৰ কৈছোঁ 8133974529 নম্বৰত যোগাযোগ কৰি পৰিয়ালৰ সদস্যসকলে সহায় কৰিব পাৰে বিলাসীপাড়াৰ পৰা জহিৰুল ইছলাম ৰিপৰ্ট অপৰ্বা টিভি প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰথম পুৰস্কাৰ 15,000 টকা দ্বিতীয় পুৰস্কাৰ 10,000 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা
আৰু নিচুকনি পুৰস্কাৰ 1000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপৰুপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।